tourist block. Finally guys, আজি আহি পালো আমি এনেকুৱা জায়গাত আহি পাইছো অসমৰ এটা এনেকুৱা নদী যত দেখি মেঘালয় বৰ্ডাৰৰ ওচৰত এই চাওক কাই কাই আছো আমি এইটো উমচিয়াং ৰিভাৰ আৰু ইয়াতে কিলিং ৰিভাৰ বুলিও কয় লোকেলখিনিয়ে দেই গাইজ গাইজ পাৰ্টি হৈ আছে পুৰা নদীৰ মাজত আমাৰ ব্ৰেক আনিছো ঠাণ্ডা আনিছো ঠাণ্ডা চাণ্ডা লৈ আহি খাইছো ইয়াত চাওক এইফালে গোটেই শিল শিল আৰু গাইজ এনেকুৱা এটা পৰিৱেশ দেখা পাব মানে বহাগৰ 6-7 তাৰিখে পৰম্পৰাগতভাৱে মানে দুটা ৰাজ্য লগ লাগি অসম আৰু মেঘালয় লগ লাগি মানে পৰম্পৰাগতভাৱে মাছ মাৰে গছৰ চালেদি মানে গছৰ চালটো বেছিকৈ বিষ হিচাপে ইউজ কৰি নদীত দিয়ে দিয়ে আৰু মাছগিলা পূৰা বেহুচ হৈ যায় ঠেলপুঙা খাই যায় আৰু ঠেলপুঙা বুলি কওক আমি তাৰপিছত এনেকৈ মাছ মাৰে আৰু ইয়াৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে ফুল ডিটেইলছ আৰু এড্ৰেছটো দিয়া আছে কোনফালে যাব লাগে আপোনালোকে চাব লাগে ঠিক আছে তো আহক ভিডিঅ'টো চাওক পূৰা চাওক এইফালে আমাৰ ছাৰে পূৰা জাল লৈ ব্যস্ত আছে মাছ কিন্তু পোৱাই নাই এটাও এতিয়াও মন্টু ছাৰে এইটো চাওক আৰু ইয়াৰ মাছ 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 ৰৌ মাছ পালা ৰৌ মাছ মানে মাছ নাপালেও মানে মাছ মাৰাৰ এটা ফূৰ্তি এটা বেলেগ ফূৰ্তি এটা আছে দেই গাই এইটো কি মাছ ৰৌ মাছ ৰৌ মাছ জাঠি জোং তাৰপিছত জাল এনেকুৱা সকলোৱে মানে যায় যি পাৰে আৰু বনাই লৈছে আৰু মাছ মাৰিছে চাওক হাজাৰ হাজাৰ মানুহ ওলাই আহিছে ইয়াত চাওক অসম আৰু মেঘালয়ৰ মানুহ একেলগে একতাৰ একতা হৈ মানে মাছ মাৰিছে চাওক গাইজ সৰুৰ পৰা ডাঙৰলৈকে ল'ৰা ছোৱালী আটা আবু মা দেউতা ককাই ভাই চব ওলাই আহিছে চাওক মাছ মাৰাৰ এনেকুৱা এটা মজা এনেকুৱা এটা মজা লাগে নহয় এই ঠাইখনত মাছ মাৰাৰ এই দিনটোত চাওক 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 আহিব গাইজ আহিব বহাগত আহিব ছয় তাৰিখ নহ'লে বা 7 তাৰিখে হয় এয়া গাইজ আহক চাওক বেলগুৰিৰ ইউটিউবাৰ আমাৰ লগত আছে এইফালে অকলে অকলে ভিডিঅ' বনাই আছে আমিও আছোঁ গাইজ মই আছোঁ পুৰা নদীত ঘূৰি আছোঁ এতিয়া আমি কিলিং নদী আপাৰ কিলিং নদীত আছোঁ এতিয়া বৰ্তমান আমি এইফালে সুৰজে আছে দাদা বহুত কষ্ট হয় ন কষ্ট হয় বহুত হয় এনেকুৱা নদীৰ মাজেদি লৈ যাব লগা হয় এনেকুৱা নদীত আৰু ইয়াতে সুৰজে চেলফি লৈ আছে পানীৰ মাজত ধাৰাষাৰ পানীৰ মাজত আৰু ইফালে আছে চব পানীৰ মাজত চব খানা হ'ব এতিয়া নদীখনৰ বিষয়ে কিবা ক'বা নেকি আপুনি আৰু জিন্তু এইফালে কি কৰিব লৈ আহিনি আছ জিন্তু কি কাৰণে লৈ আনিছ পানীত জুই লগাব লাগি এনেকুৱা গৰমৰ দিনত আহি উপভোগ কৰক গাইজ অমে গৰমৰ দিনত উপভোগ কৰি মজা লাগিব আৰু ন অমে হয় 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 কক কলা ইয়া গাইজ কক কলা ফেণ্টা গাইজ গাইজ ইফালে কক কলা খাই আছো গৰমৰ মাজত নদীৰ মাজত পুৰা এনজয় কৰি আছো গাইজ পুৰা বহি বহি পুৰা মজা মই কেনেকুৱা কেনেকুৱা অনুভৱ এনেকুৱা নদীৰ মাজত আহি গা ধোৱা আৰু কক কলা খোৱা ঐ চেণ্ডেল ঐ চেণ্ডেল ঐ মেৰা চেণ্ডেল দাদাৰ বিশেষকৈ বেছি কষ্ট হৈছে মানে ইফালৰ পৰা শিল আনি আছে দাদা নদীখনৰ বিষয়ে কিবা ক'ব নেকি আপোনাৰতো ইয়াতে ঘৰ নাজান ঠাণ্ডা খাই যা ঠাণ্ডা আ আমিও অসমৰে হয়া আ আমিও অসমৰে হয়া হয়া আমাৰ অসমৰে হয় দাদাই মেঘালয়ত ইফালে ঘৰ বনাবৰ কাৰণে টিফিন লৈ যায় আছে ইয়াত দেখা পালোঁ ঠাণ্ডা খাই খাই আৰু আনবক্সিং কৰি আছে
Amar mazot manu je bread unboxing kori ase ya. Aru jintu ase. Aji mane khoru hura ke hoise aru eta eku nai. Coca Cola hek hokol eta pani milage khaise ya. Sob guys ya. Oh. Halo guys, so guys, ini ya water testing kori ya, sok water test, hei tu. Water test so guys, water test kori dulu. So guys, ini ya mar hari kisto video kori ase, haturi dekhai dim. Wow, wow, pura haturi ase ya, guys. Guys, kari tu letera hoy, jangan apa hal ke? Wah, guys, dekho, water test ho gaya. Guys, pani tolot mana iman safar hoy, deh. Etia guys, tetapi o video kori dekha deh, itu ritupon ase. Guys, itu ritupon. Hey, pelat, pot mana taruh heri gue asli ya. Tunggu ya, sih, kalau ya, gak dua suh. Iya, satu dia suh ya. Aru guys, etia sabo pare iPhone 12 water testing korim first time eya nodit eya Umsiang nodit. De guys, itu Om Meghalaya Umsiang nodit water testing iPhone 12. Sao guys. Guys, pani tu letra hoy. Dekha na pai halke. Guys, dekho, water test ho gaya. Manso. Ha. Fremon mas. Guys, ini tu bot. Hatori goya su, alka hatori mana jane to thapi o hatori su sao. Sao. Wow, wow, wow. Moriya, moriya. Bortoman eta gaon hoi ase. Potmona taro bitue. Oh, ki hatori se. Hagor hatori par hoi jaba pariba tumi bhaiti. Oh. Moza, moza. Thank you.
বহুত গরম দিছিল ইয়াতে যাই অলপ গরমৰ পৰা বাছিলো আৰু গাইছ অলপ সাতৰিলো উল্টা সাতৰি আৰু গাইছ এই যদি ভিডিঅটো ভাল লাগিছে লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব দেই গাইছ আহক গাইছ।